Hello guys, welcome to my YouTube channel. এইখন মোৰ হিৰো হণ্ডা হাংক হয় 2007 চনৰ। ইয়াৰ কিকৰ তলত যিটো লক থাকে সেই লকটো এৰি গ'ল। এইটো ইয়াৰ কণ্ডিশ্যন এনেকুৱা হৈ আছে। কিকডাল অলপ বেছি বেকা হৈ যায়, সেইকাৰণে অলপ ৱেল্ডিঙো মাৰি থৈছোঁ। এডাল স্প্ৰিং আৰু এটা বল। এইটো হেৰাই গৈছিলে, সেইকাৰণে মই আকৌ বিলাক এটা বিচাৰি আকৌ লগাই দিছোঁ। লগাওঁতে অলপ গ্ৰীজো লগাই ল'ব লাগে, তেতিয়া বলটো লাগি থাকে স্প্ৰিঙত। স্প্ৰিংডাল আৰু বলটো এইটো কাৰণে দিয়ে, যেতিয়া আমি কিকডাল ইঞ্জিনৰ পৰা বেকা কৰি উলিয়াই কেনে মাৰোঁ আৰু যেতিয়া মাৰি কেনে আকৌ থৈ দিওঁ, তেতিয়া আকৌ ৰিটাৰ্ণ গুচি আহিব নালাগে, মানে হিলি থাকিব নালাগে কিকডাল, সেইটো কাৰণে দিয়ে। এতিয়া অলপ গ্ৰীজ লগাই কেনে অলপ ফ্ৰী হ'ব লাগে। মই লগাই দিছোঁ সেইকাৰণে। এতিয়া লাহেকৈ ভৰাই হেঁচি দিব লাগে। সোমাই গ'ল। এতিয়া ৱাশ্বাৰডাল লগাই লওঁ, তাৰপিছত লকটো ৱাশ্বাৰডাল গুচি আহিছে, সেইকাৰণে অলপ গ্ৰীজ লগাই লওঁ, তেতিয়া গুচি নাহে। আৰু এতিয়া লকটো হেৰাই গৈছিলে, মই বেলেগ এটা বিচাৰিছিলোঁ মানে, সেইকাৰণে সেইটোকে লগাই দিওঁ। আগৰটো হেৰাই থাকিলে এতিয়া লাগি গ'ল বিন্দাছ। মোৰ কিক ৰেডি। আপোনালোকৰ যদি এনেকুৱা প্ৰব্লেম হয় কেতিয়াবা, আপুনি নিজে ঠিক কৰিব পাৰিব। থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে, আৰু লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু বেল আইকনটো দবাই দিব। থেংক ইউ।